অখনি সংকেত ভয়ংকৰ প্ৰাকৃতিক দুৰ্যোগৰ গ্ৰাহত পৰিব অসম ভয়াবক প্ৰাকৃতিক দুৰ্যোগৰ গ্ৰাহত পৰিব অসম অস্বাভাৱিকভাৱে বতৰ পৰিৱৰ্তন বানপানী বনজুই বা জলস্তৰ বৃদ্ধিৰ দৰে হ'ব বিভিন্ন প্ৰাকৃতিক পৰিঘটনা ক্ৰুজ ডিপেণ্ডেন্সি ইনিচিয়েটিভৰ প্ৰতিবেদনত এই অখনি সংকেত এতিয়া মন কৰিব বিশ্বৰ পঞ্চাশ ৰাজ্যৰ তালিকাৰ ভিতৰত অসমৰ স্থান আঠাইছ সংখ্যকত আছে বুলি জনাইছে আৰু অসমকে ধৰি ভাৰতৰ অন্য আঠখনকৈ ৰাজ্যৰ নাম আছে এই তালিকাত আৰু এতিয়া ভয়াৱহ প্ৰাকৃতিক দুৰ্যোগৰ গ্ৰাসত পৰিব পাৰে অসম আৰু এতিয়া লৈ আহিছোঁ খুবেই এটা ডাঙৰ খবৰ আপুনি মন কৰিব অসমত আজিৰ দিনটোত জন্ম হোৱা শিশুটিৰ মূৰতো সাতত্ৰিশ হাজাৰ টকাৰ ধাৰ লৈ আহিছোঁ এটা ডাঙৰ খবৰ আজি জন্ম হোৱা শিশুটিৰ মূৰতো সাতত্ৰিশ হাজাৰ টকাৰ ধাৰ অসম চৰকাৰৰ ৰাজ্যৰ জনমুনি ঋণ বাঢ়িল সাতত্ৰিশ হাজাৰ টকালৈ এতিয়া এক লাখ তেইছ হাজাৰ কোটি ঋণৰ বোজা অসম চৰকাৰৰ এতিয়া আপুনি মন কৰিব যোৱা মাৰ্চলৈ চৰকাৰে লোৱা ঋণৰ পৰিমাণ আছিল এক লাখ সাত হাজাৰ কোটি আৰু প্ৰতিমাহে ঋণ লৈছে অসম চৰকাৰে কেতিয়াবা এহেজাৰ কোটি কেতিয়াবা ষোল্লশ কোটি টকাৰ ঋণ লৈছে অসম চৰকাৰে আৰু এতিয়া সম্প্ৰতি অসম চৰকাৰৰ ঋণৰ পৰিমাণ এক লাখ তেইছ হাজাৰ কোটিতকৈ অধিক আৰু এতিয়া আহিছোঁ পৰৱৰ্তী বাতৰি তোলে ইফালে আজি জন্ম হোৱা শিশুটিৰ ওপৰতো সাতত্ৰিশ হাজাৰ টকাৰ ধাৰ আৰু ইফালে এশ কোটি টকা ব্যয় কৰি বিহু পাতিব অসম চৰকাৰে পুনৰ নাচ গান স্ফূৰ্তিৰ বাবে সাজু হৈছে হিমন্ত বিশ্বৰ চৰকাৰ এইবাৰ গিনিজ বুকত নাম অন্তৰ্ভুক্তিৰ কচুৱা কাৱাজ চলাইছে নেকি চৰকাৰে কিয়নো চৈধ্য এপ্ৰিলত সৰুসজাই ষ্টেডিয়ামত বিশাল আয়োজন কৰিব অসম চৰকাৰে আৰু শেহতীয়াকৈ পুনৰ চৰকাৰে ল'লে আঠশ কোটি টকা ঋণৰ প্ৰস্তাৱ এইবাৰ বিহু নৃত্যৰ নামত এশ কোটি টকা ব্যয় কৰিব চৰকাৰে আৰু এতিয়া মন কৰিব বিহুৱা বিহুৱতী ঢুলীয়া অভিভাৱকৰ বাবে আৰম্ভ হৈছে হোটেলৰ বুকিং আৰু অংশগ্ৰহণকাৰীসকলৰ অহা যোৱা খৰচো ব্যয় কৰিব চৰকাৰে নন ষ্টপ চলিব উচ্ছেদ ন্যায়ালয়ৰ সকিয়নিৰ পাছতো উচ্ছেদ চলাই নিয়াৰ হুংকাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ উচ্ছেদক লৈ পুনৰ কঠোৰ স্থিতি মুখ্যমন্ত্ৰীৰ ৰাজক ভূমিতো চলিব উচ্ছেদ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ এয়া স্পষ্ট মন্তব্য আজি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সংবাদ মাধ্যমৰ আগত মন্তব্য কৰে য'তেই চৰকাৰী ভূমিত বেদখল হ'ব তাত উচ্ছেদ হ'বই বনভূমি ৰাজগাঁও সকলোতে চলিব উচ্ছেদ অখিল গগৈ এজন ফাল্টু মানুহ অখিল গগৈ এনেকুৱা কোনো মানুহ আছে নেকি ফাল্টু এজন মানুহ অখিল গগৈ নামৰ এনেকুৱা এজন মানুহ আছে নেকি যাৰ নাম ল'ব লাগে আমি অখিল গগৈ এনেকুৱা কোনো মানুহ আছে নেকি ফাল্টু এজন মানুহ তাৰ নাম ল'ব লাগে আমি ভাগ্যই দিছে এটা চিট পাইছে জিকিও গৈছে কিস্মতে দিছে এটা চিট পাইছে জিকি গৈছে নহ'লে তাৰ কাম কি আছিল গৈ পাগল পৰিছে কৰা আমাৰ মুছলমান মল্লাকে ইমান দিন সি মিছগাইড কৰি আছে এতিয়া মুছলমানে অলপ অলপ বুজি আছে সেই মুছলমানৰ দুষ্ট নক্ষত্ৰ সাংসদ বদৰুদ্দিন আজমলৰ মন্তব্য অখিল গগৈৰ কাম আছিল আন্দোলন কৰাহে আমাৰ মুছলমান মানুহক ইমান দিনে মিছগাইড কৰি আছিল অখিল গগৈ আৰু এতিয়া মুছলমানসকলে বুজি উঠিছে আজি এনেকৈ অখিল গগৈক লৈও মন্তব্য কৰে সাংসদ বদৰুদ্দিন আজমলে আৰু এতিয়া লৈ আহিছোঁ খুবেই এটা ডাঙৰ খবৰ এই বাতৰিটোৰ পৰা হয়তো আপুনিও জানিব পাৰিব এজন মানুহ কেনেকুৱা নৰপিশাচ হ'ব পাৰে এইগৰাকী সেইগৰাকী বন্দনা কলিতা যিগৰাকী বন্দনা কলিতাই নিজৰ স্বামী আৰু নিজৰ শাহুমাকক টুকুৰা টুকুৰি কৰি পেলাই থৈ আহিছিলে মেঘালয়ৰ ডাউকিত আৰু তাৰপিছত যোৱাকালি আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে আৰু গ্ৰেপ্তাৰ কৰি যেতিয়া আৰক্ষী থানালৈ যায় আৰু আৰক্ষী থানাত এইগৰাকী বন্দনা কলিতাই বেদনা কৰে যে মই চিকেন খাম এই মুহূৰ্তত জনাইছোঁ বিগ ব্ৰেকিং নিউজ থানাত নিৰামিষ নাখায় বন্দনাই মাছ মাংস নহ'লে হেনো ভাতে খাব নোৱাৰে বন্দনা কলিতাই এইগৰাকীয়ে সেইগৰাকী বন্দনা কলিতা যিগৰাকী বন্দনা কলিতাই নিজৰ স্বামী আৰু নিজৰ শাহুমাকক কাটি কাটি টুকুৰা কৰি কৰি তিনিদিন ফ্ৰিজত ৰাখি তাৰপিছত ডাউকিত পেলাই থৈ আহিছিলে যোৱাকালি গ্ৰেপ্তাৰ কৰিলে পুলিচ থানাত আৰু গ্ৰেপ্তাৰ কৰাৰ পিছত পুলিচ থানাত পুলিচক কয় যে মই মাছ মাংস নহ'লে ভাত খাব নোৱাৰোঁ মাছ মাংস নহ'লে ভাতে খাব নোৱাৰে আৰক্ষী কাকতি কৰিছে বন্দনা কলিতাই আৰু পুলিচ থানাৰ ভিতৰতে আৰক্ষীক কৈছে মই কেতিয়া ওলাই যাম
এনেদরে বারে বারে আরক্ষী খুঁজিছে বন্দনা কলিতাই, নিরামিষ নাখাই থানাতেই উচুপিছে বন্দনা কলিতাই, পানবজার থানাত বন্দনা কলিতার দুঃখ। অকল এয়াই নহয়, কেতিয়াবা বন্দনা, কেতিয়াবা অনামিকা আৰু কেতিয়াবা হানি। এতিয়া আপুনি মন কৰিব, বহুৰূপী বন্দনাই অৰূপ ডেকাৰ পৰিয়ালক চিনাকি দিছিল হানি বুলি, আৰু নাম কৈছিল অনামিকা কলিতা আৰু ঘৰত মাতা নামটো হানি। আৰু ইপিনে বিভিন্ন সময়ত অৰূপৰ ঘৰলৈ গৈছিল বন্দনা কলিতা, আৰু সময়ে সময়ে নিজৰ ঘৰলৈও মাতিছিল অৰূপক, আৰু অৱশেষত ভয়ংকৰ ঘটনাত জালত পৰিল অৰূপ ডেকাও। কোন বেয়া দিন আহিছে চিফ মিনিষ্টাৰ চাবৰ, হঠাৎ হঠাৎ এনেকুৱা এনেকুৱা এটা ডিচিশ্যন লয়, লাগে যে তেখেতৰ কোনো এটা বেয়া দিন আহি আছে, তেখেত অলপ সতৰ্ক হ'ব। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক লৈ বদৰুদ্দিন আজমলৰ ভৱিষ্যতবাণী, বহুত বেয়া দিন আহি আছে চিয়াম চাহাবৰ। হঠাৎ টোপনিৰ পৰা সাৰ পাই ভাবে মুছলমানক কষ্ট দিব লাগে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই হঠাতে এনেকুৱা এটা সিদ্ধান্ত লয় যাৰ কাৰণে মুছলমানসকল বিপদত পৰে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক লৈ আজি সংবাদ মাধ্যমৰ আগত বদৰুদ্দিন আজমলৰ ভৱিষ্যতবাণী, বদৰুদ্দিন আজমলৰ মন্তব্য, সতৰ্ক হ'ব লাগে চিয়াম চাহাব, কিয়নো এতিয়া হিমন্ত বিশ্ব শৰ্মাৰ বেয়া দিন আহিছে। হঠাৎ একদিন চিফ মিনিষ্টাৰ চাহাব টোপনিৰ পৰা উঠি, এই বহুত দিন হৈ গ'ল মই মুছলমানক কোনো এই কি নাম কষ্ট দিয়া নাই, আজি দিবই লাগে। ৰাতি দুইটা বাজে পুলিচৰ চবক মাতি আৰু এনাউন্স কৰি দিলে, এনেকুৱা হয় নেকি, গম পাব আজিকালি কি হৈছে মই নাজানো। কোন বেয়া দিন আহিছে চিফ মিনিষ্টাৰ চাহাবৰ, হঠাৎ হঠাৎ এনেকুৱা এনেকুৱা এটা ডিচিশ্যন লয়, লাগে যে তেখেতৰ কোনো এটা বেয়া দিন আহি আছে, তেখেত অলপ সতৰ্ক হ'ব। আৰু এই বুলিও জনাইছে সৰ্বানন্দই এক কৰিব খুজিছে, হিমন্তই ভাগ কৰিছে। সৰ্বানন্দ সোণোৱালে আজানক সন্মান জনাইছে, আমি হিন্দু পূজা পাৰ্বণক সন্মান জনাওঁ, এয়া বদৰুদ্দিনৰ মন্তব্য, আৰু হিন্দু ভাইসকলেও আজানক সন্মান জনাব লাগে। সৰ্বানন্দ সোণোৱালে সন্মান কৰিলেও হিমন্ত বিশ্ব শৰ্মা মুছলমান বিৰোধী। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এটা ধৰ্মক টাৰ্গেট কৰি সকলো কাম কৰিছে, তেখেতৰ মুছলমান বিৰোধী স্থিতিয়ে এদিন তেওঁক ক্ষতি কৰিব। অসমীয়া মানুহে হিন্দু মুছলমানৰ বিভেদ ভাল নাপায়, আৰু বিজেপি অহাৰ আগত হিন্দু মুছলমানৰ বিভেদো নাছিল। অসমৰ 99% মানুহে ধৰ্মনিৰপেক্ষ, আৰু এই বুলিও মন্তব্য কৰে 2024 হিন্দু ৰাষ্ট্ৰ কৰিব খুজিছে বিজেপিয়ে। ভাৰত হিন্দু ৰাষ্ট্ৰ আছিল, আছে আৰু থাকিব, এই শ্লোগান লৈ 2024 নিৰ্বাচন খেলিব বিজেপিয়ে। আৰু মুছলমানক টাৰ্গেট কৰি চলোৱা বাল্য বিভাগ বিৰোধী অভিযান বন্ধ কৰিব লাগে। আজি সংবাদ মাধ্যমৰ আগত মৌলানা বদৰুদ্দিন আজমলৰ বিস্ফোৰক মন্তব্য, হিমন্ত বিশ্ব শৰ্মা আৰু সৰ্বানন্দ সোণোৱালক লৈ।